তুমি বিহীনতাৰ অনুভৱ তোমাৰ স্মৃতিৰ পদুলিত দাপোন সজাই নিজকে চাব বিচাৰিছিলোঁ তোমাৰ মৰমৰ কথা বুকুত লৈ যন্ত্ৰণাক আপোন কৰি খন্তেক জিৰাইছিলোঁ আজি সেয়াও এটি কল্পনা মাথো মৰম সিঁচিব বিচৰা সেই প্ৰেমা স্পন্দনৰ পথাৰখনো আজি ফাট মেলিলে হাঁহি মুখৰ অভিমানী জোনাকীজনীও নুমাও নুমাও হৈ উমি উমি জ্বলিছে তোমাৰ হৃদয়ৰ মাজত ৰুই থোৱা আশাবোৰত আজি ঘূনে ধৰিছে নাই কোনো সঁহাৰি নাই কোনো আশা নাই মোৰ ৰঙীন সপোন অথবা নাই কোনো ভৰসা ফেচবুকত অনলাইন দেখি কেতিয়াবা হয়তো ৰচিব খোজো ভৱিষ্যতবোৰ ভাঙি যোৱা হৃদয়ৰ টুকুৰাবোৰ আকৌ জোৰা লগাব বিচাৰোঁ কিন্তু কি হ'ব হুমুনিয়া থাকিবই তুমি বিহীন জীৱনত তুমি বিহীনতাৰ অনুভৱে মোক জিয়া মৃতদেহ কৰি পেলাইছে অতীতৰ বেদনাই নিষ্ঠুৰভাৱে প্ৰেমাকুল জীৱনৰ পিয়াহকো স্তব্ধ কৰিলে দুখ বেদনাৰ কোবে বুকুৰ কম্পনক ৰুদ্ধ কৰিব বিচাৰিছে আজি বহুদিনেই বাগৰি গ'ল নীৰৱে নীৰৱে ভাগি গ'ল ভৱিষ্যত তুমি আকৌ আহিবা মোৰ কাষলৈ আমি দুয়ো উমলিম দুয়ো এৰচা সপোনৰ মাজত আজি সেয়া মাথো সপোন মাথো বিষাদৰ বাহক বেদনাসিক্ত হৃদয়ৰ শূন্য হাঁহি কবিতাৰ শিৰোনাম তুমি বিহীনতাৰ অনুভৱ কবি বাবুল আলী হাজৰিকা আবৃত্তি আৰু বাণীবন্ধনত ইৰফান হুছেইন ভিডিঅ' এডিটিঙত ইনজামুল হক ইঞ্জি যদি আপোনালোকে ভাল পাইছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।